कभी बनी लो शक्कर हाय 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 शक्कर हाय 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 शक्कर हाय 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 शक्कर हाय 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 कंपनी ने रिवील बातिल कला उद्देश्य रे आज प्रतिबंध सब्यस्त करिसे एजे वाईसीपी আৰু গুৱাহাটীত এই ধৰণে প্ৰতিবাদ সাব্যস্ত কৰিছে যে মেঘদূত ভৱনৰ সন্মুখত এই ধৰণে প্ৰতিবাদ সাব্যস্ত কৰিছে এ জি ৱাই চি পি ইতিমধ্যে শীতকালীন অধিৱেশনত যি আৰু পুনৰ নাগৰিকত্ব সংশোধনীৰ বিধেয়ক গৃহীত কৰাৰ কথা উল্লেখ কৰিছিল আৰু তাৰ বাবে এই ধৰণে প্ৰতিবাদ সাব্যস্ত কৰিছে যিহেতু আগন্তুক দিনত কেব আনিবই আনিব এই ধৰণে বিজেপিয়ে বহু মন্তব্য কৰিছে আৰু তাৰ বিৰুদ্ধে এই ধৰণে প্ৰতিবাদ সাব্যস্ত কৰিছে এ জি ৱাই চি পি জাতি মাটি ৰক্ষাৰ ভেটিৰ স্বাৰ্থত যিখন চৰকাৰে গাড়ী দখল কৰিছিল আৰু যিখন চৰকাৰে শাসনলৈ আহিলে অবৈধ বাংলাদেশী তালি টোপোলা বান্ধি যাব বুলি কৈছিল সেই চৰকাৰ দুখনে সম্পূৰ্ণ অলতা খৰ মাৰি আজি অসমীয়া জাতিৰ দলি নাগৰিকত্ব বিল আমাৰ ওপৰত জাপি দিব বিচাৰিছে আমি এই কথা কেতিয়াও মানি নলওঁ আমি অসম জাতীয়তা পঞ্জীপত্ৰ অৰিহণে পূৰ্ব স্থিতিতে আমি অটল আছোঁ কোনো ভাৰততে জাতিৰ দলি নাগৰিকত্ব বিলক আমি মানি ল'ব নোৱাৰোঁ আমি মানি নলওঁ প্ৰয়োজন হ'লে আমি আমাৰ আন্দোলন তীব্ৰতৰ কৰিবলৈ বাধ্য হ'ম এই চৰকাৰে খালি সংখ্যাৰ কথা কয় সংখ্যা লাগিলে কেৱল মাত্ৰ সংখ্যাৰ ওপৰত ভিত্তি কৰি এখন জাতিৰ দঙ্গী বিল আমাৰ ওপৰত দাবি দিলে আমি কেতিয়াও ইয়াক মানি ল'ব নোৱাৰো আমি আমাৰ আন্দোলন তীব্ৰতৰ কৰিবলৈ বাধ্য হ'ম আমাৰ শৰীৰত এক বিন্দু তেজ থকালৈকে আমি এই বিধেয়কখন বাতিলৰ দাবীত আমি আমাৰ আন্দোলন অব্যাহত ৰাখিবলৈ বাধ্য হ'ম কিন্তু বিজেপি চৰকাৰে কৈছে যে কেব আনিব আৰু আগন্তুক শীতকালীন অধিৱেশনতো ইয়াৰ উত্থাপন কৰিব হয় এই চৰকাৰখনে কেৱলমাত্ৰ সংখ্যাৰ ওপৰত ভিত্তি কৰি কেবখন আমাৰ ওপৰত দাবী দিব বিচাৰিছে যিটো সম্পূৰ্ণৰূপে অসমীয়া বিৰোধী অসমীয়া ভাষা অসমীয়া সংস্কৃতিৰ বিৰোধী আমি অসমীয়া ৰাইজে আৰু অসম জাতীয়তাবাদী যুৱত্ৰ পৰিষদে এই কেব গৃহীত কৰিব বুলি কথা যি তেওঁলোকে কৈ আছে এই কথা কেতিয়াও আমি মানি ল'ব নোৱাৰো আমি আমাৰ আন্দোলন শেষ মুহূৰ্তলৈকে আমাৰ আন্দোলন আমি অব্যাহত ৰাখিবলৈ আমি বাধ্য হ'ম হয় এই ধৰণে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু তেওঁলোকৰ নিজৰ যি মন্তব্য তেওঁলোকে প্ৰকাশ কৰিছে যিকোনো প্ৰকাৰে কেব তেওঁলোকে বাতিল কৰিব লাগিব বুলি ইতিমধ্যে হুংকাৰ প্ৰদান কৰিছে আৰু যিকোনো মুহূৰ্তত তেওঁলোকে নাগৰিকত্ব সংশোধনী বিধেয়ক আহিবলৈ নিদিয়ে গৃহীত হ'বলৈ নিদিয়ে এনেধৰণৰ বহু মন্তব্য প্ৰকাশ কৰিছে আৰু যিহেতু প্ৰতিটো দল সংগঠনে এতিয়া জাঙোৰ খাই উঠিছে যি এই ভয়ানক তেওঁলোকৰ যি নাগৰিকত্ব সংশোধনী বিধেয়কে অসমৰ বিনষ্ট কৰিব বুলি তেওঁলোকে ভাবিছে আৰু সেইধৰণে এতিয়া এ জি ৱাই চি পিয়েও প্ৰতিবাদ সাব্যস্ত কৰিছে গুৱাহাটীত আৰু তেওঁলোকৰ স্পষ্ট মত যি কেব আনিব নিদিয়ে আৰু নাগৰিকত্ব সংশোধনীৰ বিধেয়ক যিকোনো প্ৰকাৰে বিজেপি চৰকাৰে বাতিল কৰিব লাগিব নহ'লে অসমৰ ৰাইজ ওলাই আহিব এনেধৰণৰ মন্তব্য প্ৰকাশ কৰিছে আৰু এইধৰণে আজি দেখিবলৈ পোৱা গৈছে গুৱাহাটী মহানগৰীত প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে এয়া দেখুৱাইছোঁ ৰাতিপুৱাৰ ভাগতে এ জে ৱাই চি পিয়ে এইধৰণে প্ৰতিবাদ সাব্যস্ত কৰিছে গুৱাহাটী মহানগৰীত আৰু তেওঁলোকৰ যি মত সেয়া স্পষ্টৰূপে জনাই দিছে যে নাগৰিকত্ব সংশোধনীৰ বিধেয়ক বাতিল কৰিব লাগিব আৰু আমি দেখুৱাইছোঁ তেওঁলোকে যাতে আগবাঢ়ি যাব নোৱাৰে তাৰ বাবে আৰক্ষীয় সষ্টম হৈ আছে যিহেতু তেওঁলোকৰ এই প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু প্ৰতিবাদত যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি নহয় তাৰ প্ৰতি ৰক্ষাৰক্ষী ইতিমধ্যে যি চি আৰ পি এফৰ লগতে অসম আৰক্ষীৰ যি গুৱাহাটী মহানগৰী শাখাৰ তেওঁলোক সষ্টম হৈ আছে আৰু আমি এয়া দেখুৱাইছোঁ তেওঁলোকৰ প্ৰতিবাদ সাব্যস্ত কৰাৰ এয়া দৃশ্য আমি পোনপটীয়াকৈ আপোনালোকক দেখুৱাই আছোঁ আৰু যিহেতু নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ বাবে এইধৰণে প্ৰতিবাদ সাব্যস্ত কৰিছে যিকোনো প্ৰকাৰে নাগৰিকত্ব সংশোধনী বিধেয়ক গৃহীত হ'ব দিব নোৱাৰে অসমত আৰু যিহেতু বিজেপি চৰকাৰ অথবা বিজেপিৰ বহু নেতাই ইতিমধ্যে মন্তব্য প্ৰকাশ কৰিছে যে এই ধৰণে নাগৰিকত্ব সংশোধনী বিধেয়ক আহিব নাগৰিকত্ব সংশোধনী বিধেয়ক গৃহীত হ'বই আৰু তাৰ বাবে এইধৰণে প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে আৰু গুৱাহাটী মহানগৰীত এইধৰণে প্ৰতিবাদ সাব্যস্ত কৰিছে এ জি ৱাই চি পিয়ে আৰু আমি যিহেতু আপোনালোকক পোনপটীয়াকৈ দেখুৱাইছোঁ যে নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিল হ'ব লাগে আৰু নাগৰিকত্ব সংশোধনী বিধেয়ক অসমত যাতে গৃহীত নহয় তাৰ বাবে এইধৰণে প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে এ জে ৱাই চি পি